চক, মই ভাবো যে অসমৰ মেডিয়াই বিহালীৰ ওপৰত বেছিকৈ চকু দি ধলাই চিডলি আৰু বঙাইগাঁৱৰ ওপৰত চকু নিদি অসমৰ মেডিয়াই অলপ পাৰ্চিয়েলিটি কৰিছিলে। গোটেইকেইটা সমষ্টিতে ইলেকশ্যন হৈছিলে, গতিকে ধলাইৰ বিষয়েও লিখিব লাগিছিলে, অসমৰ মেডিয়াই বঙাইগাঁৱৰ বিষয়েও লিখিব লাগিছিলে, অসমৰ মেডিয়াই চিডলিৰ বিষয়ে লিখিব লাগিছিল। মেডিয়া পঢ়ি মোৰ যোৱা এমাহ এনেকুৱা লাগিছিল যে অসমৰ বাতৰি কাকত আৰু টিভিবিলাক চিডলি, বঙাইগাঁও আৰু ধলাইৰ মানুহে নাচায় নেকি। পাঁচটা সমষ্টিত ইলেকশ্যন হৈছে, ৰিডাৰটো চবতে আছে, ভিউৱাৰ চবতে আছে, গতিকে এটা চামগুৰিটো মই বুজি পাওঁ। বাকী বিহালীত নৰ্মেল ইলেকশ্যনে আছিলে, গতিকে মই ভাবোঁ যে ক'ৰবাত নহয় ক'ৰবাত অসমৰ সাংবাদিকসকল সাধাৰণ পৰিয়ালৰ পৰা উঠি অহা ব্যক্তি। আমি যদি সাধাৰণ পৰিয়ালৰ পৰা উঠি অহা ব্যক্তিসকলৰ নীলা তেজৰ প্ৰতি দুৰ্বলতা হয়, তেতিয়াহ'লে ই সমাজৰ কাৰণে অশনি সংকট। ৰাজতন্ত্ৰটো কেতিয়াবাই শেষ হৈ গ'ল নহয়, গতিকে এতিয়া যদি আমি ৰাজতন্ত্ৰক বিশ্বাস কৰোঁ তেতিয়াহ'লে, আৰু আমি যদি তাৰ স্বীকাৰ হৈ যাওঁ, সি গণতন্ত্ৰৰ বাবে এটা দুৰ্বল সংকেত। মই ইমানটো ক'লোঁ যে অসমত দুটা ডিজিটেল মেডিয়া আছে, ডিজিটেল মেডিয়াত যদি কোনোবাই পোষ্ট কৰে ৰাজ পৰিয়ালৰ বিপক্ষে, এডমিনিষ্ট্ৰেটৰে কমেণ্টবিলাক মচি দিয়ে। মেডিয়াত ইমান ডাঙৰ ঘটনা কেতিয়াও হোৱা নাছিল যে আজি যদি ৰাজ পৰিয়ালৰ বিপক্ষে আপুনি যদি কমেণ্ট দিয়ে, কমেণ্টবোৰ এডমিনিষ্ট্ৰেটৰে ডিলিট কৰি দিয়ে, মানুহক কমেণ্টখিনিও পঢ়িব নিদিয়ে। দুটা ডিজিটেল মেডিয়া মই যোৱা এমাহত লক্ষ্য কৰি আছো। সেইকাৰণে মই ভাবোঁ যে বিহালীৰ ইলেকশ্যনৰ তাৎপৰ্য ধলাই, চিডলি আৰু বঙাইগাঁৱৰ সমানেই আছিলে, আৰু চাৰিওটা সমষ্টিৰ ৰাইজে আমাক আশীৰ্বাদ কৰিছে। যেনেকে বিহালীত পীযুষ হাজৰিকা আছিলে, চামগুৰিত বিমল বৰা আছিলে, ধলাইত জয়ন্ত মল্লবৰুৱা আছিলে, চিডলিত অশোক সিংঘাল আছিলে, বঙাইগাঁৱত ৰঞ্জিত দাস আছিলে, আৰু মোৰ মন্ত্ৰীসভাৰ আটাইকেইজন সদস্যই কাম কৰি আছিলে। পীযুষ হাজৰিকাক ভাল পাই আপোনালোকে সমষ্টিটো ফ'কাছ কৰিলে মোৰ আপত্তি নাছিল, কিন্তু পীযুষ হাজৰিকাক ভাল পাই সমষ্টিটো আপোনালোকে ফ'কাছ কৰা নাছিলে, ৰাজ পৰিয়ালৰ প্ৰতি দুৰ্বলতাৰ কাৰণে আপোনালোকে ফ'কাছ কৰিছিলে। সেইটো মই ভাবোঁ যে গণতন্ত্ৰৰ কাৰণে ই শুভ সংকট নহয়। দ্বিতীয় প্ৰশ্নৰ উত্তৰটো এনেকুৱা যে যোৱা লোকসভা ইলেকশ্যনত আপোনালোকে যদি চাই যে ফাৰ্ষ্ট আৰু ছেকেণ্ড ফেজত আমি অসমৰ সংখ্যালঘু লোকৰ যথেষ্ট ভোট পাইছিলোঁ, থাৰ্ড ফেজতহে আমি পোৱা নাছিলোঁ। আৰু কৰিমগঞ্জৰ দৰে যোৰহাট লোকসভাৰ পৰাজয়ৰ কাহিনী লিখিবলৈ গৈ কৰিমগঞ্জৰ দৰে অভাৱনীয় বিজয়, যিটো ভাৰতীয় জনতা পাৰ্টীৰ গোটেই ভাৰতৰ বাবে এটা ইতিহাস, যে 65% মাইনৰিটি মানুহ থকা ছিট এটা আমি লোকসভাত বিজয়ী হৈছিলোঁ। কিন্তু যোৰহাটৰ বিজয়ৰ কথা লিখিবলৈ গৈ কৰিমগঞ্জৰ কথাটো চবে আণ্ডাৰ প্লে কৰি পেলালে, চামগুৰি তাৰ ৰিপিট হৈছে। যেতিয়া আপোনালোকে এটা বস্তু প্ৰিন্সিপল ঠিক কৰি লয় যে এপিজমেণ্ট টু নান, জাষ্টিচ টু অল, যে আমি তুষ্টিকৰণ কাকো নকৰোঁ, ন্যায় আমি সকলোকে দিম, অৰ্থাৎ আজি যদি আপোনালোকে চাই চামগুৰি সমষ্টিয়ে সিমানেই অৰুণোদয় পায় যিমান জালুকবাৰী সমষ্টিয়ে পায়, চামগুৰি সমষ্টিয়ে সিমানেই মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনি পায় যিমান জালুকবাৰী সমষ্টিয়ে পায়, চামগুৰি সমষ্টিয়ে সিমানেই বছৰত ৰাস্তা পায় যিমান জালুকবাৰীয়ে পায়, হাইৱেখিনি বাদ দিয়ক, চামগুৰি সমষ্টিয়ে সিমানেই নিযুত মইনা পায় যিমান জালুকবাৰীয়ে পায়। অৰ্থাৎ সবকে সাথ সবকে বিকাশ, আমি সেই নীতিটোত নিৰন্তৰভাৱে থিয় হৈ আছো, আৰু তাৰ কাৰণে অসমৰ যিখিনি সংখ্যালঘু ৰাইজে তুষ্টিকৰণৰ বিপৰীতে ন্যায় বিচাৰে, এছামে তুষ্টিকৰণ বিচাৰে,
যে আমাক স্পেশিয়ালি ট্রিট করক। আর এসামে ভাবে যে গভর্নমেন্টখনে আমাক সমানে চাওক, সমানে চা আর বিশেষভাবে চার মাজত পার্থক্য আছে। সমানে চাব যখন ভাবে যে সরকারে আমাক সমানে চাওক, তেওঁলোকে বিজেপি দলের প্রতি আকৃষ্ট হয়েছে। আর মানে আজি আপনার কই থাকছো যে অহা বিধানসভা নির্বাচন লাহরিঘাট, আমার সাউথ করিমগঞ্জ, নর্থ করিমগঞ্জ, আমার চামগুড়ি, রূপহী, এই পাঁচটা সমষ্টিলেকে আপনাদের চকু রাখব। এই পাঁচটা সমষ্টিতে সংখ্যালঘু ভোট যথেষ্ট বেশি। ভারতীয় জনতা পার্টির পলিটিক্সর কারণে আমি আমার লক্ষ্য আর আদর্শ কম্প্রোমাইজ নোকাকি আমি কাম করব পারিছো। লোকসভাত করিমগঞ্জ, বিধানসভার উপনির্বাচনত চামগুড়ি, এই দুইটা একটা বৃহৎ রাজনৈতিক সফলতা।